আমাৰ আমি নাৰীৰ বিষয়ে যেটো সুৰক্ষাৰ লগতে নাৰীৰ মৰ্যাদাপূৰ্ণ জীৱনৰ কথা আমি পাতি আছোঁ, দেখিনিতে মোৰ মনলৈ আহিছে যে নাৰীৰ ৰাজনৈতিক অংশগ্ৰহণ, ছাৰ যিটো পলিটিকেল পাৰ্টিচিপেশ্যন অফ উইমেন বুলি আমি কওঁ, মানে ৰাজনীতিত নাৰীৰ অংশগ্ৰহণ। কাৰণ ছাৰ আমি ডিচিশ্যন মেকিঙৰ কথাটো যদি আমি চাওঁ, আমি কওঁ ভাৱ দেখিবলৈ পাওঁ যে ছাৰ যেতিয়ালৈকে ৰাজনৈতিক আমাৰ নাৰীৰ এটা মোটা ৰিপ্ৰেজেণ্টেটিভ নাহে তেতিয়ালৈকে ছাৰ মই ভাবোঁ সেই ডিচিশ্যন মেকিং বা পলিচি যিটো ল বা প্ৰণয়নত পলিচি মেকিঙত আচলতে ছাৰ এই গোটেই আচলতে এটা জাষ্টিফিকেশ্যনটো ছাৰ অকণমান ডাউট সন্দেহৰ আৱৰ্তত থাকে বুলি মই নহয়। এইটো এটা কথা হৈছে কি, আপুনি 1950 চনৰ পৰা এতিয়ালৈকে আপুনি যদি বিশ্লেষণ কৰি চাই প্ৰতিটো দশকত আপুনি যিটো কথা কৈছে মহিলাৰ প্ৰতিনিধিত্ব ক্ৰমাগতভাৱে বৃদ্ধি পাইছে আৰু ক'ৰবাত হয়তো অলপ 19-20 কিবা হৈ আছে। কিন্তু এতিয়া এটা কথা হৈছে কি, সেইটো আপুনি ঠিকেই কৈছে যে নাৰীয়ে যেতিয়া আঁচনি তৈয়াৰ কৰাত, নীতি তৈয়াৰ কৰাত বা আইন তৈয়াৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে নিজে ভূমিকা গ্ৰহণ কৰিব, তেতিয়াহ'লে তেওঁলোকে ভাল আইন এখনৰ আশা কৰিব পাৰে। সেইটো বাৰু সুকীয়া কথা, কিন্তু প্ৰতিনিধিত্বৰ ক্ষেত্ৰত আজি পঞ্চায়তৰ ক্ষেত্ৰতেই হওক বা মিউনিচিপেলিটিৰ ক্ষেত্ৰতেই হওক বা বিধানসভাৰ ক্ষেত্ৰতেই হওক বা আমাৰ সংসদৰ ক্ষেত্ৰতে হওক, নাৰীৰ প্ৰতিনিধিত্ব ক্ৰমাগতভাৱে বৃদ্ধি পাইছে। আৰু সেইটো ক্ষেত্ৰত আৰু যদি যুক্তিপূৰ্ণভাৱে আমি শৈক্ষিকভাৱে গৱেষণাৰ দ্বাৰা, এই যেনেকৈ মই ক'লোঁ যে কিয় প্ৰয়োজন হৈছে, কেনেকৈ কৰিব লাগিব, এই গোটেইবিলাক গৱেষণাৰ কেন্দ্ৰ, আৰু সেই গৱেষণাৰ যোগেদি যদি আমি পতিয়ন নিয়াব পাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ যে শাসক যিটো দলেই শাসনত আহিছে সেইদলে নিশ্চয় এই কথাটো গ্ৰহণ কৰিব, মই ভাবোঁ, মোৰ দৃঢ় বিশ্বাস। ছাৰ কিন্তু মই কিন্তু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, যেনে ধৰক আমি উইমেন মানে মহিলা প্ৰতিনিধিত্বৰ কথা কৈছোঁ ৰাজনৈতিক পথাৰত, কিন্তু ছাৰ আপুনি পঞ্চায়ত লেভেলত বা মিউনিচিপেলিটি লেভেলত মই উইমেনৰ ৰিপ্ৰেজেণ্টেটিভটো লাহে লাহে বৃদ্ধি পাইছে বা কিছুমান ক্ষেত্ৰত আমি দেখোঁ পুৰুষতকৈ কিছু কিছু ঠাইত বেছি পঞ্চায়ত লেভেলত। কিন্তু ছাৰ যদি আপুনি গোটেই আপুনি চাই গোটেই ৱৰ্ল্ডতে কিন্তু মহিলাসকলে নিজৰ ভোটিং ৰাইটছৰ কাৰণেও ছাৰ প্ৰটেষ্ট কৰিবলগীয়া হৈছে। ইংলেণ্ডৰ নিচিনা ঠাইত 100+ বছৰ তেওঁলোকে প্ৰটেষ্ট কৰি তেওঁলোকে ভোটিং ৰাইট তেওঁলোকে পাইছে, যিটো এইবাৰ 100 বছৰ ভৰি দিছে, 1918 তেওঁলোকে পাইছিলে। গতিকে ছাৰ তাৰপিছত যদি আপুনি চাই ভাৰতবৰ্ষৰ নিচিনা এখন ইমান জনসংখ্যাৰ ইমান বহল পহাৰ এখন বহল ঠাই এখনত দেশ এখনত ছাৰ মহিলাৰ ৰিপ্ৰেজেণ্টেটিভ কিন্তু পাৰ্লিয়ামেণ্টৰী ছেকশ্যনত ছাৰ আপোনাৰ 12%তকৈ অধিক হোৱা নাই। গতিকে এইটো ছাৰ ইমান 12% উইমেন ৰিপ্ৰেজেণ্টেটিভে ইমান গোটেই দেশৰে মহিলাসকলক জানো প্ৰতিনিধিত্ব কৰিব পাৰিব, মোৰ প্ৰথম কুৱেশ্যন। দ্বিতীয় কুৱেশ্যন ছাৰ, আৰু এটা কথা যদি আপুনি চাই যে মাতৃতান্ত্ৰিক দেশ এখন আমি ভাবোঁ যে ঠাই এখনত মহিলাৰ হেৰিটো বেছি বুলি ভাবোঁ ডিচিশ্যন মেকিঙত, কিন্তু আপুনি যদি ছাৰ মেঘালয় চাই তেতিয়াহ'লে মেঘালয়ত ছাৰ এছেম্বলি ইলেকশ্যনত আজিলৈকে 9%তকৈ উইমেন ৰিপ্ৰেজেণ্টেটিভ নাই, তেওঁলোকে একচেপ্ট নকৰে, যিটো ছ'চিয়েল একচেপ্টেঞ্চ সেইটো তেওঁলোকৰ নাই। নাগালেণ্ড মিজোৰামত ছাৰ উইমেনৰ ৰিপ্ৰেজেণ্টেটিভ আপুনি নীল বুলিয়ে ক'ব পাৰিব। মণিপুৰৰ নিচিনা ছাৰ ঠাইত এখন যিখন মাইৰা পাইবি নিচিনা এটা ইমান ছ'চিয়েল মুভমেণ্ট এটা হোৱাৰ পিছতো মহিলাৰ যিটো নিজৰ ইনকামৰ ওপৰতে ছাৰ কোনো ধৰণৰ কণ্ট্ৰল নাই, তেওঁলোকৰ ডিচিশ্যন মেকিঙত তেওঁলোকৰ কোনো ধৰণৰ চইচ নাই। গতিকে ছাৰ এনে ক্ষেত্ৰত আচলতে মোৰ মনত সন্দেহ আহে যে উইমেনৰ যিটো আমাৰ 33% ৰিজাৰ্ভেশ্যন টু পাৰ্লিয়ামেণ্ট, নৰৱে ছাৰ আপুনি চাওক নৰৱেটো এসময়ত এনেকৈয়ে প্ৰটেষ্ট কৰিছে, কিন্তু নৰৱে যেতিয়া ৰিজাৰ্ভেশ্যন কৰিলে তেতিয়া উইমেনৰ পাৰ্চেণ্টেজ এজি হ'ল 40-46 বাই ইকুৱেল ষ্টেটাছত গুচি গৈছে। গতিকে নৰৱে হওক ফিনলেণ্ড হওক এনেকুৱা দেশবিলাক, সেইকাৰণে ছাৰ মই ভাবোঁ যে উইমেনৰ ৰিপ্ৰেজেণ্টেটিভটো কিন্তু দৰকাৰ বা আমাৰতো এইটো অলিক সপোন যেন হৈছে এতিয়া 33% ৰিজাৰ্ভেশ্যন। যিটো সমাজ ব্যৱস্থা যিটো বৈষম্যৰ ওপৰত ভিত্তি কৰা বা পুৰুষ প্ৰধানতা, এই প্ৰৱণতাটো আমাৰ ক্ৰমাগতভাৱে নাইকিয়া হৈ আহিছে, পৰিৱৰ্তন আহিছে। আজি আপুনি নাগালেণ্ডৰ কথা বা মিজোৰামৰ কথা কৈছে বা মেঘালয়ৰ কথা কৈছে, এইটো কিন্তু কেৱল মাত্ৰ এনেকুৱা নহয় যে পুৰুষ প্ৰধানতাৰ প্ৰাধান্যতাৰ কাৰণে এইটো হৈছে, কেতিয়াবা এনেকুৱাও হৈছে যে নাৰীসকল আচলতেই প্ৰকৃতাৰ্থত শিক্ষিত হৈ উঠা নাই, প্ৰকৃতাৰ্থত শিক্ষিত হৈ উঠা নাই। মই এইটো হেৰিৰ কথা কোৱা নাই, এডুকেশ্যন বা ফৰ্মেল এডুকেশ্যনৰ কথা কোৱা নাই, যে তেওঁলোকৰ যিটো সচেতনতা সজাগতা সেইটো অৱশ্যে ক্ৰমাগতভাৱে বৃদ্ধি পাইছে। আৰু সেইকাৰণে আপুনি দেখিছে আজি মণিপুৰত অসামৰিক সামৰিক বাহিনী বিশেষ ক্ষমতা আইনৰ প্ৰতিবাদ
পুরুষতকৈ মহিলাই বেছি কৰিছে আৰু অন্যান্য ৰাজনৈতিক কিছুমান বিষয়বস্তুত মহিলাসকলে অগ্ৰণী ভূমিকা লৈছে আৰু সেই ধৰণে মই ভাবো এটা পৰিৱৰ্তন আহিছে আৰু দ্বিতীয় এটা কথা হৈছে কি আমাৰ সংসদৰ যেটো আসন সেই সংসদৰ আসন সীমাবদ্ধতা আছে আৰু সেই সীমাবদ্ধতাটো বৃদ্ধি কৰাৰ কাৰণে ৰিঅৰ্গেনাইজেচন পুনৰ বিশ্লেষণৰ কাৰণে সেইটো চলি আছে কিন্তু সেইটো কাৰ্যকৰী হৈ উঠা নাই আৰু যেতিয়া সংখ্যা বৃদ্ধি হ'ব আৰু এই ধৰণে যদি সজাগতা আহে তেতিয়াহ'লে মই ভাবোঁ নাৰীৰ যিটো প্ৰতিনিধিত্ব সেই প্ৰতিনিধিত্ব বৃদ্ধি পাব কিন্তু এইখিনি ক্ষেত্ৰত আমাৰ আৰু এটা কথা ক'ব লগা আছে যে আমি শিক্ষকসকলে এই ভূমিকাটো গ্ৰহণ কৰিব লাগিব যিহেতু আমি আলোচনা কৰোঁ বা গৱেষণা কৰোঁ আৰু সেইধৰণে আমি লিখনিৰ মাজেদি বিভিন্ন ধৰণৰ সমাজৰ আলোচনাৰ যোগেদি আমি সজাগ কৰিব লাগিব সকলোকে কিন্তু এইটো এনেকুৱা নহয় যে পুৰুষ বনাম মহিলা হ'ব নালাগে পুৰুষ আৰু মহিলা একত্ৰীকৰণ হৈ আমি যদি এই বিষয়বস্তুটো প্ৰকৃতাৰ্থত আমাৰ সংবিধান যেনেকৈ কোৱা হৈছে ঠিক তেনেকৈ বা আমাৰ ইউনাইটেড নেশ্যনছৰ ৰাষ্ট্ৰসংঘৰ যিবিলাক আইন বা এই তৈয়াৰ কৰা হৈছে যে বৈষম্য ধৰণৰ হ'ব নালাগে যেনেকৈ ধৰক 1979 চনৰ যে মহিলাৰ বিৰুদ্ধে কোনো ধৰণৰ বৈষম্য আইন বৈষম্য নীতি অৱলম্বন কৰিব নোৱাৰিব যেনেকৈ চিডো বুলি কয় কনভেনশ্যন ফৰ এলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিস্ক্ৰিমিনেশ্যন এগেইনষ্ট ৱুমেন এই আইনবিলাক আছে আৰু সেইকাৰণে আমাৰ ইয়াত নেশ্যনেল কমিশ্যন ফৰ ৱুমেন এক্ট এখন কৰা হৈছে কিন্তু এই কাৰ্যকৰী ক্ষেত্ৰত আমি যিটো যিধৰণে তেওঁলোকে কাৰ্য কৰিব লাগিছিলে সেইধৰণৰ নকৰাৰ কাৰণে হয়তো আমি আমাৰ যিখিনি ফল আমি পাব লাগে সেইখিনি হোৱা নাই গতিকে তেওঁলোকো কাৰ্যক্ষম হওক সকলোবিলাক সজাগতাৰ মাজে মই ভাবোঁ শিক্ষকসকলে যিহেতু গৱেষক তেওঁলোকে এইবিলাক ধৰণৰ আলোচনা চৰ্চা কৰক মানুহৰ মাজলৈ যাওক গৈ পেলাই যদি আমি এটা সজাগতা আনিব পাৰোঁ তেতিয়াহ'লে পুৰুষ বনাম মহিলা নহয় পুৰুষ আৰু মহিলাৰ ছাৰ এইখিনিতে আমি ৰাজনৈতিক অংশগ্ৰহণ মহিলাৰ ৰাজনৈতিক অংশগ্ৰহণৰ বিষয়বস্তুটো খুব সুন্দৰভাৱে আপুনি বিশ্লেষণ কৰিলে এতিয়া মনত অন্য এটা কথা আহিছে মোৰ মনত যে মহিলাৰ যিটো আমি সম্পত্তি অধিকাৰ বা নাৰীৰ সম্পত্তি অধিকাৰ পিতৃৰ ওপৰত পিতৃ সম্পত্তিৰ ওপৰত মানে মহিলাৰ বা ছোৱালীজনীৰ যিটো সমানেই ল'ৰাজনৰ সমানেই ছোৱালীজনৰো সমান অধিকাৰৰ কথাটো যদি আমি চাওঁ তেতিয়াহ'লে ছাৰ আমাৰ এতিয়া আইন আছে হিন্দু এক্টতে হওক বা মুছলিম এক্টতে হওক কিন্তু আইন আৰু ইমপ্লিমেণ্টেশ্যন বা সঁচা অৰ্থত মহিলা বা ছোৱালীজনী সেই সম্পত্তি অধিকাৰ পাইনে বা এনেধৰণৰ বা যদি নহয় তেওঁলোকে ইমিডিয়েট কি কৰিব বা আপুনি এজন বিশেষ আইন বিশেষজ্ঞ হিচাপে এই ক্ষেত্ৰত আপুনি কেনেধৰণৰ পৰামৰ্শ দিব গোটেই কথাটো চাওক আজি আমাৰ ভাৰতবৰ্ষত হিন্দুসকলৰ কাৰণে এই বিশেষকৈ হিন্দু ছাকচেশ্যন এক্ট হয় 1956 চনৰ হিন্দু ছাকচেশ্যন এক্টখনত আমাৰ চাৰি শ্ৰেণীৰ উত্তৰাধিকাৰী আছে আৰু প্ৰথম শ্ৰেণীৰ উত্তৰাধিকাৰী হ'ল মাতৃ আৰু এই মাতৃকে আৰম্ভ কৰি পুত্ৰবধূৰ পৰা আৰম্ভ কৰি গোটেইবিলাক আছে 12 গৰাকী আছে তাৰে 8 গৰাকী মহিলা আৰু দ্বিতীয় শ্ৰেণীৰ যিসকল উত্তৰাধিকাৰী আছে তেওঁলোকৰ সংখ্যা হ'ল 23 আৰু ইয়াত এটা বস্তুৱে চাব যে প্ৰথম শ্ৰেণী মাতৃ কিন্তু প্ৰথম শ্ৰেণীৰ অধিকাৰী পিতৃ কিন্তু দ্বিতীয় শ্ৰেণীৰ অধিকাৰী গতিকে তাত 23 আছে 23ৰ ভিতৰত 12 গৰাকী মহিলা প্ৰতিনিধি মানে পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত গতিকে এনেকুৱা ধৰণৰ ব্যৱস্থা আছে আৰু দ্বিতীয়টো কথা হৈছে কি 2005 চনত যেতিয়া এই আইনখন সংশোধন হ'ল তাৰ পাছত আমি সাধাৰণতে জইণ্ট ফেমিলি যেতিয়া থাকে যৌথ পৰিয়াল যেতিয়া থাকে যৌথ পৰিয়ালৰ মূল যিজন মানুহ তাক আমি কৰ্তা বুলি কৈছিলোঁ এতিয়া সাধাৰণতে হৈছিলে কি যে কোপাৰ্চনাৰ বুলি ক'লে কেৱল মাত্ৰ পুৰুষে যিগৰাকী পুৰুষ আছে পৰিয়ালটোত সেই পুৰুষেহে কোপাৰ্চনাৰী ফেমিলিটো গঠন হয় তেওঁলোকে মাটি বাৰীৰ সিদ্ধান্ত বা অন্যান্য সিদ্ধান্ত তেওঁলোকে ল'ব পাৰে কিন্তু যেতিয়া 2005 চনৰ এই সংশোধন হ'ল তেতিয়া মহিলাকো এই অধিকাৰৰ সমভাগী কৰা হ'ল এই তেওঁলোকেও এই অধিকাৰৰ দ্বাৰা অধিষ্ঠিত অধিকাৰী হ'ল আৰু যদি বয়োজ্যেষ্ঠ মহিলাগৰাকী পৰিয়ালৰ থাকে তেতিয়াহ'লে তেওঁৱেই সেই ফেমিলিটোৰ কৰ্তা হ'ব তেওঁৱেই নিৰ্ণয় কৰিব যে মাটি বাৰী সা সম্পত্তি কেনেকুৱা ধৰণে কৰিব দিব লাগে বা দিব লাগে আৰু দ্বিতীয়টো কথা হৈছে মহিলাৰ সম্পত্তি আপুনি 14 অনুচ্ছেদ যিটো 14 ধাৰা সেই আইনখনৰ তাত হৈছে মহিলাৰ সম্পত্তি যিটোক স্ত্ৰীধন বুলি কোৱা হয় আৰু দ্বিতীয় কথা হৈছে 15 আৰু 16 ধাৰাত
মহিলার যেটো সম্পত্তি তেও স্বার্জিত সম্পত্তি বা বেলেগৰ প্ৰাহন কৰা সম্পত্তি ওপৰত তেওঁৰ সম্পত্তি উত্তৰাধিকাৰী হবলৈ হলে 15 আৰু 16 নং ধাৰামতে এটো হ'ব এইবিলাক তাত আছে মুছলমান বিলাকৰ ক্ষেত্ৰতো মুছলমান মহিলাকো কেতিয়াও কোনোগুণে সম্পত্তিৰ পৰা বঞ্চিত কৰিব পৰা কোনো ব্যৱস্থা নাই মই অসম্যক হলেও অধ্যয়ন কৰিছোঁ তুলনামূলক অধ্যয়ন কৰিছোঁ আৰু খ্ৰীষ্টানসকলৰ মাজতো তেনেকুৱা বক্ষমতাৰ কোনোখিনি নাই কিন্তু এই বক্ষমতাটো আমি আমি মানসিকভাৱে সৃষ্টি কৰা এটা বক্ষমতা আৰু দ্বিতীয়টো কথা হৈছে কি যে লাজ আৰু শংকা আমাৰ আজি অসমতে চাওক কিমানটা পৰিয়ালৰ কিমানগৰাকী যুৱতী যেতিয়া তেওঁ বিয়া বাৰু হৈ যায় তাৰ পাছত তেওঁ যে প্ৰত্যেক সম্পত্তিৰ ভাগ লবলৈ আহে এটা হ'ল লজ্জা আৰু সেই লজ্জাৰ কাৰণে আৰু দ্বিতীয় এটা হ'ল যে ভাতৃত্ববোধ যে তেওঁৰ ককাই ভাইয়ে ভালকৈ খাই আছে তেওঁকে খাওক নিজে যথেষ্ট কষ্টত চলিছে সেইটো এটা কথা হৈছে আৰু আমি বঞ্চিত কৰাৰ চেষ্টা আমাৰ আছে এই প্ৰৱণতাটো আমাৰ আছে সেইকাৰণে মই কৈছোঁ যে পুৰুষ প্ৰাধান্যতাৰ যিটো প্ৰচলন চলি আছে সেইটো আমি সংস্কাৰ আনিব লাগিব আইনৰ সজাগতাৰ যোগেদি আৰু সেইখিনি হ'লে মই ভাবোঁ যে কোনো গুণে প্ৰত্যেক সম্পত্তিৰ পৰা বঞ্চিত হ'ব নোৱাৰিব এইখিনি ক্ষেত্ৰত এটা কথা হৈছে যে এজন মানুহে প্ৰত্যেক সম্পত্তি নহয় তেওঁ যিটো নিজৰ উপাৰ্জনৰ যোৱা স্বআৰ্জিত যিটো সম্পত্তি স্বআৰ্জিত সম্পত্তিৰ ওপৰত তেওঁৰ সম্পূৰ্ণ কৰ্তৃত্ব থাকে তেওঁ নিজৰ সতি সন্ততিকো তাৰ পৰা বঞ্চিত কৰিব পৰাৰ ব্যৱস্থা আছে সাধাৰণতে সেইটো কৰা নাযায় কিন্তু কৰিব পৰাৰ ব্যৱস্থা আছে কাৰণ সেইটো প্ৰত্যেক সম্পত্তি নহয় সেইটো স্বআৰ্জিত সম্পত্তি স্বআৰ্জিত সম্পত্তিৰ ওপৰত যিজনে আৰ্জন কৰে তেওঁৰ সম্পূৰ্ণ কৰ্তৃত্ব থাকিব আৰু তাত কিন্তু তেওঁক প্ৰত্যেক সম্পত্তি হিচাপে কোনো দাবী কৰিব নোৱাৰিব যদি তেওঁ সেই স্বআৰ্জিত সম্পত্তিটো প্ৰত্যেক সম্পত্তিৰ লগত চামিল কৰে তেতিয়াহ'লে কিন্তু সি প্ৰত্যেক সম্পত্তি হৈ যাব আৰু প্ৰত্যেকৰে তাত দাবী থাকিব এই আইনৰ ধাৰামতে গতিকে আমি যদি আইনবিলাক চাওঁ তেতিয়াহ'লে আমি দেখিম যে আইনত কেতিয়াও বক্ষমতা নাই আৰু সুন্দৰভাৱে ইয়াত দিয়া হৈছে আৰু মহিলাৰ বিশেষভাৱে সুৰক্ষা তাত দিয়া হৈছে আৰু সেইখিনি যদি হয় তেতিয়াহ'লে আমি সকলোৱে যদি সজাগ হওঁ অন্তকৰণেৰে যদি আমি ইজনে সিজনক তেনেকুৱা এটা ভাল সহৃদয় চিন্তাৰে যদি আমি আঁকোৱালি লওঁ তেতিয়াহ'লে মই ভাবোঁ এইখিনি বক্ষমনা থাকিব হয় ছাৰ ইতিমধ্যে আপুনি আমি বহু বিষয়ৰ মহিলাৰ সুৰক্ষা বা মহিলা আইনৰ ফালৰ পৰা মহিলাক কিমানভাৱে কিমান দিশ কি দিশেৰে আচলতে সুৰক্ষিত কৰা হৈছে আমি ইতিমধ্যে বহু কথা পাতিলোঁ ছাৰ শেষত আপোনাক মই এটা প্ৰশ্নই কৰিব খুজিছোঁ যে এই মহিলা সুৰক্ষাই হওক বা মানৱ সুৰক্ষাৰ ক্ষেত্ৰত আমাৰ এখন সমাজৰ দায়বদ্ধতা কেনেকুৱা আছিল মানে সমাজ বুলি কোৱাৰ লগে লগে মই প্ৰথম পৰিয়ালৰ দায়বদ্ধতাৰ কথা সুধিছোঁ আমাৰ সমাজৰ ব্যক্তিসকলৰ কথা সুধিছোঁ ছাৰ লগতে যিবিলাক ইনষ্টিটিউচন আছে কলেজ লেভেলৰ বা ইনষ্টিটিউচন হওক বিশ্ববিদ্যালয় হওক মহাবিদ্যালয় হওক বা স্কুলবিলাকৰে হওক কেনেধৰণৰ ছাৰ তেওঁলোকে আচলতে মেকানিজিমবোৰ কেনেকুৱা বা দায়বদ্ধতা কেনেকুৱা আৰু শেষত চিভিল ছ'চাইটিৰ ছাৰ দায়বদ্ধতাটো কেনেধৰণৰ বুলি আপুনি ভাবে আচলতে চাওক এটা এইটোৰ পৰিপূৰক হয় আমি চৰকাৰখনৰ চৰকাৰী যিটো ব্যৱস্থা আছে শিক্ষানুষ্ঠানৰ যিটো ব্যৱস্থা আছে দায়িত্ব আছে পিতৃ মাতৃ অভিভাৱকসকলৰো একেই দায়িত্ব আছে আপুনি যদি প্ৰাথমিক শিক্ষাৰ বাধ্যতামূলক বিনামূলীয়া শিক্ষা আইনখন লৈ যায় তেতিয়াহ'লে আপুনি দেখিব তাত চৰকাৰী ব্যৱস্থাটোৰ এটা দায়িত্ব দিয়া হৈছে শিক্ষানুষ্ঠানবিলাকক এটা দায়িত্ব দিয়া হৈছে পিতৃ মাতৃসকলকো এটা দায়িত্ব দিয়া হৈছে আমি যদি আমাৰ গৃহস্থ ক্ষেত্ৰত আমি আহোঁ তেতিয়াহ'লে আমাৰ পিতৃ মাতৃৰ যিটো আচৰণ এতিয়া আপোনালোকে এটা বস্তুৱেই দেখিব যে আজি মহিলাৰ আমাৰ যিটো ভ্ৰান্ত ধাৰণা যে আমাৰ যদি এটা কন্যা শিশু জন্ম হয় তেতিয়া আমাৰ কাৰণে এটা বোজা হ'ব আৰু সেইকাৰণে আমি বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ সহযোগিতা বা আমাৰ সুবিধা লৈ আমি সেই ভ্ৰূণতে তাক হত্যা কৰাৰ মানসিকতা গৈছে যি কাৰণে আমাৰ কঠোৰ আইন তৈয়াৰ কৰি দিব লগা হৈছে আৰু চিকিৎসকবিলাকো তাত সকলো নহয় দুই এক দুষ্ট চিকিৎসক আছে তেওঁলোক সেইবিলাকত জড়িত হৈ গৈছে গতিকে আপুনি তাতেই চাওক যে তেওঁলোকৰ সংগ্ৰাম মাতৃগৰ্ভৰ পৰাই হয় যিহেতু লিংগ নিৰ্ণয় কৰাৰ এটা ব্যৱস্থা উলিয়ালে কিন্তু দ্বিতীয় এটা কথা হৈছে কি তাত তাৰ যিটো বিজ্ঞানৰ অপব্যৱহাৰ সেইটো এটা আছে আৰু আমাৰ পিতৃ মাতৃয়ে যেতিয়া তেওঁলোকে ডাক্তৰৰ লগত পৰামৰ্শ কৰিলে তেতিয়া ক'লে যে আপোনাৰ কন্যা সন্তান হ'ব তেতিয়াহ'লে পৰামৰ্শৰ মতে আৰু হেৰি কৰিলে যে এনেকুৱা ব্যৱস্থা কৰি পেলাই ভ্ৰূণটো হত্যা কৰিব পাৰে গতিকে সংগ্ৰামটো তাতে আৰম্ভ হৈছে তাৰপাছত আপুনি চাব যে যেতিয়া পিতৃ মাতৃৰ মই সকলোকে সৰলীকৰণ কৰা নাই
তেতিয়া তাত এনেকুৱা পিতৃ মাতৃও আছে যে পুত্ৰ সন্তান আৰু কন্যা সন্তান সদায় এটা বেলেগ ধৰণৰ আচৰণ কৰে। মই উদাহৰণস্বৰূপে কওঁ যে আজি মোক দৃষ্টান্ত লৈ মই কৈছোঁ, মোৰ ঘৰত এগৰাকী ধৰক কন্যা সন্তান আছে আৰু এটি পুত্ৰ সন্তান আছে। এতিয়া যেতিয়া আমি ধৰক অতিথি পৰায়ণতাত আমি খুব জনাজাত অসমত, গতিকে যেতিয়া আলহী এজন আহিব, মই মোৰ ছোৱালীজনীৰ পৰীক্ষা থাকিলেও মই তেওঁক একাপ চাহ দিবলৈ ক'ম, মোৰ ল'ৰাটোক কিন্তু নকওঁ। গতিকে এই কথাৰ সংস্কাৰ আহিব লাগিব। সেইটো হ'ল গৃহস্থ জীৱনত, সামাজিক জীৱনতো হ'ব লাগিব যে আমি এনেকুৱা ভাবিব লাগিব এওঁ মোৰ কন্যা, গতিকে এওঁক মইহে মই যতন ল'ম আৰু তেওঁ মোৰ কন্যা নহয় গতিকে তেওঁক মই আওকাণ কৰিব লাগে, সেইটো হ'ব নালাগে। সামাজিক দায়বদ্ধতা আছে যে মোৰ কন্যা যেনেকৈ ইজনৰ কন্যাও সমান মৰ্যাদাৰে আমি চাব লাগে। আৰু শিক্ষানুষ্ঠানৰ ক্ষেত্ৰতো বা অন্যান্য সামাজিক ক্ষেত্ৰতো আমি আপুনি যেনেকৈ ক'লে চিভিল ছ'চাইটি সকলোৱে তেওঁলোকে তেনেকুৱা ধৰণৰ যদি আমি মানসিকতা এটা গঢ় দিওঁ যে শিশু পুত্ৰ আৰু কন্যাৰ মাজত পাৰ্থক্য থাকিব নালাগে সমাজ ব্যৱস্থাত, আৰু যিটো আইনগত ব্যৱস্থা যিটো প্ৰকৃতিগত ব্যৱস্থা এই ব্যৱস্থাটো যদি আমি পুনৰজীৱিত কৰি আগুৱাই লৈ যাব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ এই যিটো বৈষম্য আমাৰ বিভিন্ন ক্ষেত্ৰত হৈছে সেই বৈষম্যবিলাক নাইকিয়া হৈ যাব। হয় ছাৰ, ধন্যবাদ। ইমান সময়ে ছাৰৰ যি মানে আমাৰ নাৰী সুৰক্ষা বা তাৰ কাৰণে যেনেধৰণৰ আইন আছে আইন প্ৰণয়ন কৰা হৈছে বা আইনৰ দ্বাৰা নাৰীসকলক কিমান ধৰণে সুৰক্ষিত কৰিব পাৰি এই বিষয়ে ছাৰে যথেষ্টখিনি তথ্যৰে আমাক উপকৃত কৰিলে বুলি ভাবোঁ। মই ভাবোঁ আমাৰ সমগ্ৰ শ্ৰোতা আজি এই যি অনুষ্ঠানটো শুনি আছে সকলো খুব ভালদৰে উপকৃত হ'ব আৰু ভৱিষ্যতলৈও ছাৰক আকৌ লগ পোৱাৰ আশাৰে ছাৰ আজিলৈ আমি অনুষ্ঠান সামৰণি মেলোঁ। ধন্যবাদ ছাৰ।